আজি বিশ্ব পৰ্যটন দিৱস আৰু বিশ্ব পৰ্যটন দিৱসতে আমি এক বি পৰ্যটনৰ পয়াৰ লগা স্বৰূপ দেখুৱাবলৈ উপস্থিত আছোঁ আৰু মই এই মুহূৰ্তত আছোঁ কলিয়াবৰৰ শিলঘাটৰ যি তিশুলধাৰী অঞ্চল যি অঞ্চলত দেশী বিদেশী পৰ্যটকে ভিৰ কৰি আহি প্ৰতি বছৰে পৰ্যটন বৰ্ষ কাজিৰঙাৰ পৰ্যটন বৰ্ষ আৰম্ভ হোৱাৰ লগে লগে এই অঞ্চলটোকে ভুমুকি মাৰে দেশী বিদেশী পৰ্যটকে আৰু মই দেখুৱাম এই অঞ্চলতে এটা পৰ্যটন বিভাগৰ পৰ্যটন নিবাস আছে এই নিবাসটো এয়া কংগ্ৰেছ চৰকাৰৰ দিনতে নিৰ্মাণ কৰা নিবাস প্ৰায় পোন্ধৰ লাখ টকা ব্যয়ৰে পৰ্যটন নিবাসটো নিৰ্মাণ কৰা কিন্তু পৰৱৰ্তী সময়ত এই পৰ্যটন নিবাসটো যিধৰণে চলাব লাগিছিল বা ইয়াত পৰ্যটন ৰখাৰ ব্যৱস্থা কৰিব লাগিছিল বিভাগটো তেনে নকৰাৰ বাবে আজি জহি খহি গৈছে পৰ্যটন নিৰ্বাহটো আৰু কংগ্ৰেছ চৰকাৰৰ দিনতে এইটো নিৰ্মাণ কৰা হৈছিল কিন্তু তাৰ পিছৰে পৰা কেইবাখনো চৰকাৰ আহিল বিজেপি চৰকাৰ আহিল কিন্তু এই চৰকাৰে এই গৃহটো যিধৰণে সংৰক্ষণ কৰিব লাগিছিল বা ইয়াত পৰ্যটন থকাৰ যি ব্যৱস্থা কৰিব লাগিছিল তেনে ব্যৱস্থা কৰা পৰিলক্ষিত হোৱা নাই ইয়াত স্থানীয় এজন প্ৰকৃতিপ্ৰেমী যুৱক আছে আমি আপোনাৰ পৰা জানিম যে কেতিয়াৰ পৰা এইটো এনেদৰে পৰি আছে কি দেখিছে আপোনালোকে এইটো আপোনাৰ স্বৰ্গীয় তৰুণ গগৈ পৰা চাৰ দিনৰ পৰাই এনেকৈ আছে তেখেতৰ দিনতে এইটো আনিছিলে আমাৰ যি অসম টুৰিজিম ডিপাৰ্টমেণ্ট অসম টুৰিজিম ডিপাৰ্টমেণ্টৰ দ্বাৰা এইটো বনোৱা হৈছিলে তাৰ তেওঁ ঢুকোৱাৰ পিছতো তেওঁৰ চৰকাৰে গ'লোঁ এতিয়া বৰ্তমান বিজেপিৰ চৰকাৰ চলি আছে এই ঘৰটো পুনৰ নিৰ্মাণৰ কাৰণে আমি বৰ্তমান যি চৰকাৰ সেই চৰকাৰক মানে আমি এটা অনুৰোধ জনাইছোঁ কিয়নো শিলঘাট ত্ৰিশুলধাৰী বুলি ক'লে গোটেই অসমে চিনি পায় যি অসমৰ মানচিত্ৰত শিলঘাট বোলা বস্তুখন আছে আৰু এই শিলঘাটতে আপোনাৰ গংগাবিলাস মহাবাহু চৰাইদেউ চুকাফা মানসপুত্ৰ যিমান ফৰেনাৰ আহে চব আমাৰ এইটো ৰাস্তাই গতি কৰে জাহাজ আহে আৰু আপোনাৰ ইয়াত অসমৰ ভিতৰত একেবাৰে হাই যিটো হাইষ্ট ৰিভাৰ ডলফিন আমাৰ কলিয়াবত বা শিলঘাটতে এইটো বেছিকৈ পোৱা যায় আৰু এইটো প্ৰজননৰ থলী ইয়াত দেশ বিদেশৰ পিকনিক উপৰি পৰ্যটকৰ উপৰিও আমাৰ বছৰ ইয়াত পিকনিকৰ ছিজনত বহুত নানান ধৰণৰ অসমৰ বিভিন্ন চুকে কাণে থকা সমূহ যাত্ৰীবোৰ পিকনিকলৈ আহে আহি পেলাই ৰ'দ বতাহ বৰষুণ যেতিয়া ইয়াত হয় তেতিয়া এই ভঙা ঘৰটো যে তেখেতসকলে আশ্ৰয় লয় গতিকে এই ঘৰটো যদি আমি পুনৰ নিৰ্মাণ কৰোঁ বা চৰকাৰে যদি পুনৰ নিৰ্মাণ কৰে তেতিয়াহ'লে এইটো পৰ্যটকৰ কাৰণে সুবিধাস্থলজনক স্থল হ'ব নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখুৱাম এইটো পৰ্যটন গৃহ যি তৰুণ গগৈ চৰকাৰৰ দিনতে নিৰ্মাণ কৰা হৈছে কিন্তু এই গৃহটো যিধৰণে সম্পূৰ্ণ কৰিব লাগে সেই সম্পূৰ্ণ কৰা নহ'ল কিয়নো এই যিটো ত্ৰিশুলধাৰী অঞ্চল ত্ৰিশুলধাৰী অঞ্চললৈ দেশ দেশী বিদেশী পৰ্যটক আহে ব্ৰহ্মপুত্ৰৰ এই চিৰ যৌৱনা শোভা ইয়াত তেওঁলোকে দেখিবলৈ পায় বা ইয়াত এই গৃহটো নিৰ্মাণ কৰাহেঁতেন ইয়াতেই বিদেশী বিদেশী পৰ্যটকে ইয়াত নৈশ যাপন কৰিব পাৰিলেহেঁতেন বা ইয়াত থাকিব পাৰিলেহেঁতেন আৰু ইয়াৰ পৰাই ব্ৰহ্মপুত্ৰৰ যি চিৰযনা শোভা সেৱা প্ৰত্যক্ষ কৰিব পাৰিলেহেঁতেন বা ইয়াত যি ডলফিন ডলফিন প্ৰায় দেখা যায় এই অঞ্চলটোত সেইসমূহ দৃশ্য কিন্তু দেশী বিদেশী পৰ্যটক পৰ্যটকে এই গৃহটো থাকি হয়তো চাবলৈ বা দেখিবলৈ সক্ষম হ'লহেঁতেন বা ইয়াত নৌকা বিহাৰ ব্যৱস্থা কৰিব পাৰে সুবিধাও আছে যিহেতু ব্ৰহ্মপুত্ৰৰ কাষতে এই অঞ্চল আৰু ইয়াত এই গৃহটো নিৰ্মাণ কৰা হৈছিল কিন্তু এই গৃহটো যি ধৰণে ইয়াক কাৰ্যকৰী কৰি ৰাখিব লাগিছিল বা পৰ্যটন বিভাগে যিধৰণে ইয়াক পৰৱৰ্তীখন মেৰামতি কৰি পৰ্যটক থকাৰ ব্যৱস্থা কৰিব লাগিছিল তেনে কিন্তু কৰা দেখা নগ'ল আৰু যাৰ ফলত এনেদৰে এতিয়া এই জহি খহি গৈছে এক এক জয়াল পৰিৱেশে বিৰাজ কৰিছে এই অঞ্চলটোত কিয়নো ইয়াত যি ধৰণৰ কাৰ্য বা কাম কৰিব লাগিছিল পৰ্যটন বিভাগে তেনে কৰা পৰিলক্ষিত তৰুণকৈ চৰকাৰৰ দিনা নিৰ্মাণ কৰিলে ঠিকেই কিন্তু পৰৱৰ্তী চৰকাৰসমূহৰ দিনত এই গৃহটো যিধৰণে ইয়াক ৰাইজৰ সুবিধাৰ্থে বা পৰ্যটকৰ সুবিধাৰ্থে নিৰ্মাণ কৰিব লাগিছিল তেনেকুৱা দেখা নগ'ল আৰু যে আমি দেখুৱাই আছোঁ এই অঞ্চলটো ইয়াৰ ত্ৰিশুলধাৰী অঞ্চল কলিয়াবৰ শিলঘাটৰ ত্ৰিশুলধাৰীৰ কাষতে ইয়াৰ মহাবহুল ব্ৰহ্মপুত্ৰ বৈ আছে আৰু ইয়াৰ কাষতে এই পৰ্যটন নিবাসটো আছে নিবাসটো আছে কিন্তু নিবাসটোৰ যি ধৰণৰ মেৰামতি কৰিব আছে বা ইয়াত যাত্ৰী থকা যি সুবিধা কৰিব লাগিছিল সেয়া কিন্তু কোনো এখন চৰকাৰে কৰা নাই আৰু আজি আমি বিশ্ব পৰ্যটন দিৱসৰ দিনটোতে দেখুৱাইছোঁ যে প্ৰচুৰ সম্ভাৱনা থকাৰ পিছতো কলিয়াবৰ পৰ্যটন ক্ষেত্ৰখন আজিও কিন্তু পিছ পৰি আছে প্ৰচাৰ প্ৰসাৰৰ অভাৱত এনেদৰে পিছ পৰি থকা দেখা গৈছে কিয়নো ইয়াত পৰ্যটনৰ প্ৰচুৰ সমল আছে কিন্তু চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই সুসংগঠিত এইসমূহ গঢ়ি তো তোলাৰ বাবেই আজি এই পৰ্যটন দিশ দিশত কলিয়াবৰখন পিছ পৰি আছে অসংখ্য পৰ্যটনৰ ক্ষেত্ৰ আছে যিহেতু ইয়াত মঠ মন্দিৰ আছে আহোম দিনৰে মঠ মন্দিৰ আছে ব্ৰহ্মপুত্ৰ আছে অন্যান্য বহু দিশ আছে যিসমূহ দিশত পৰ্যটনৰ কিন্তু ক্ষেত্ৰখন আগুৱাই নিব পাৰে কিন্তু চৰকাৰ প্ৰশাসন বা বিভাগীয় কৰ্তৃপক্ষই যিধৰণে ব্যৱস্থা ল'ব লাগে সেই তেনেধৰণৰ ব্যৱস্থা নোলাবে আজিও পৰ্যটন ক্ষেত্ৰত কলিয়াবৰ পিছ পৰি আছে আৰু তাৰে এক ছবি আমি দেখুৱালোঁ এইটো তৰুণ গগৈ চৰকাৰৰ দিনতে নিৰ্মাণ কৰা পৰ্যটন নিবাস কিন্তু আজিও এনেদৰে জৰাজীৰ্ণ অৱস্থাত পৰি আছে এই গৃহটো নিৰ্মাণৰ দাবী তুলিছে ইয়াৰ স্থানীয় ৰাইজে কিয়নো এই গৃহটো নিৰ্মাণ কৰিলে হয়তো পৰ্যটনৰ দিশত কিছু আগুৱাই যাব পাৰিব এই অঞ্চলটো কিয়নো দেশী বিদেশী পৰ্যটক আহি যদি এই নিৰ্বাসটো থাকিব লয় ইয়াৰ অৰ্থনীতিৰ ক্ষেত্ৰত কিছু উন্নতি হ'ব ইয়াৰ স্থানীয় যিসমূহ নিবনুৱা তেওঁলোকে অৰ্থনীতিৰ দিশত আগুৱাই যাব পাৰিব আৰু ইয়াৰ স্থানীয় ৰাইজে তাকে দাবী তুলিছে যে এই পৰ্যটন নিৰ্বাহটো শীঘ্ৰে পুনৰ নিৰ্মাণ কৰিব লাগে আৰু পৰ্যটন ক্ষেত্ৰত কলিয়াবৰখনক আগুৱাই নিয়াৰ বাবে চৰকাৰে পদক্ষেপ ল'ব লাগে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ